বৰ্তমান মই GoPro কেমেৰাটো বৰ্তমান মই উলিয়াই লৈছোঁ, লগাই লৈছোঁ হেলমেটত। আৰু আজি বহুত ঠাণ্ডা হয়, দেখা পাইছে চাগে বহুত কুঁৱলী পৰি আছে। আৰু বৰ্তমান মই 37 নং নেশ্যনেল হাইৱেত আছোঁ, আৰু নগাঁও ছাইডৰ পৰা মই গৈ আছোঁ। আৰু GoPro কেমেৰাটো 60 FPS-ত মই ৰেকৰ্ডিং কৰিবলৈ মই আজি চেষ্টা কৰিছোঁ। কেনেকুৱা কোৱালিটি আহে সেইটো মই গম পোৱা নাই। আৰু স্পীকাৰ মই লগাই লৈছোঁ ভালকৈ, চাউণ্ড কোৱালিটিও কেনেকুৱা আহে সেইটো ভালকৈ চাব লাগিব। 60 FPS-ত লৈছোঁ মই, আৰু এতিয়া বৰ্তমান মই ৰেকৰ্ডিং মোডত লৈছোঁ। আৰু আজি বহুত ঠাণ্ডা হয়। GoPro কেমেৰাটো ৱাটাৰপ্ৰুফ বুলি কয়, কিন্তু ৱাটাৰপ্ৰুফ হয় নে নহয় সেইটো মই নাজানো। কিন্তু আজি অলপ মই টেষ্টিং কৰি চাওঁ, অলপ বৰষুণো পৰি আছে। কিন্তু মই অলপ ৰিস্ক লৈছোঁ কেমেৰাটো, কাৰণ স্পীকাৰ লগোৱা আছে, স্পীকাৰ কেবুলটো লগোৱা আছে। আৰু স্পীকাৰ কেবুলটো লগোৱাৰ কাৰণে ইয়াৰ যিটো অৰিজিনেল ইয়াৰ যিটো বেটেৰী যিটো অৰিজিনেল কেছ থাকে, সেই কেছটো মই সলকাই থোৱা আছে। এতিয়া বৰ্তমান কেমেৰাটো কেচিঙতহে ভৰাই লোৱা আছে, কিন্তু কেচিঙত ভৰাই ল'লে এইটো কমপ্লিট ৱাটাৰপ্ৰুফ কেচিং নহয়। আৰু সেইটো কাৰণে অলপ মই ৰিস্ক ল'বলগীয়া হৈছে। পানী সোমায়ো যাব পাৰে, কাৰণ কেবুলটো কেমেৰাটোত লগোৱাহে আছে, স্পীকাৰ কেবুলটো। কিন্তু যদি স্পীকাৰ কেবুলটো লগোৱা নাথাকে, তেতিয়া ইয়াৰ যিটো কেমেৰাটোৰ লগত যিটো অৰিজিনেল যিটো কেচিং আহে, সেই কেচিংটো লগাই দিলে তেতিয়া হয়তো ৱাটাৰপ্ৰুফ কমপ্লিট হ'ব। কিন্তু এইটো এতিয়া ফুল্লি ৱাটাৰপ্ৰুফ বুলি মই সেইটো কাৰণে ক'ব নোৱাৰা হ'লোঁ। ফুল্লি ৱাটাৰপ্ৰুফ হয় নে নহয় সেইটো মই কমপ্লিট টেষ্টিং বুলি এতিয়া মই ক'ব নোৱাৰোঁ, কাৰণ কেচিংটোত যি নেকি লাগি আছে, আৰু এইটো মই এটা ৰিক্সে লৈছোঁ। তথাপিও দেখা যাওক কেনেকুৱা ৰেকৰ্ডিং হয়। আৰু বৰষুণ পৰি আছে এইফালেও অলপকৈ, আৰু বহুত ঠাণ্ডা হয় আজি। কুঁৱলী পৰি আছে বহুত। চবফালে কেৱল ধোঁৱা হৈ গৈছে। মই খালি এইটো ভিডিঅ' বনোৱা আজি সেইটোৱে, মানে মেইন কাৰণটো সেইটোৱে যে 60 FPS-ত কেনেকুৱা ভিডিঅ' কোৱালিটি আহে বা চাউণ্ড কোৱালিটি কেনেকুৱা আহে। চাউণ্ড কোৱালিটি একে আহিব চাগে, কিন্তু ভিডিঅ' কোৱালিটি কেনেকুৱা আহে সেইটো মই টেষ্টিং কৰিলেহে গম পোৱা যাব। সেইটো কাৰণে ভাবিলোঁ টেষ্টিং কৰি চোৱা যাওক। টেষ্টিং যেতিয়ালৈকে কৰা নাযায় বা প্ৰেক্টিকেলি যেতিয়ালৈকে কৰা নাযায়, তেতিয়ালৈকে অৰিজিনেল ডাটাবিলাক গম পোৱা নাযায়। সেইটো কাৰণে মই ভাবিলোঁ নিজে প্ৰেক্টিকেলি ভালকৈ এক্সপিৰিয়েঞ্চ কৰি চাওঁ আজি। আৰু বাইকৰ স্পীড বৰ্তমান 30-40 এনেকুৱাতে আছে, আৰু ইয়াতকৈ বেছি স্পীডত আজি যাবও নোৱাৰি, কাৰণ ঠাণ্ডাটো বহুত পৰিছে আচলতে। চবফালে কেৱল ঠাণ্ডা। সকলো মানুহে কেৱল ঠাণ্ডা কাপোৰ পিন্ধি পূৰা ৰাস্তাত ওলাই আহিছে ক'ৰবাত যাবলৈ। মুঠতে আজি ভীষণ ঠাণ্ডা পৰিছে, দিনটো ৰ'দ বুলিবলৈ নায়েই। কিন্তু ঠাণ্ডা যদিও মই অলপ ৰিস্ক লৈছোঁ, কাৰণ ৰিস্ক ল'ব লাগিব, কাৰণ ৰিস্ক
যদি ৰিক্স লোৱা নাযায় তেতিয়ালৈকে কেমেৰাটো মই আচলতে আজি ৰিক্স ল'বলগীয়া হ'ল ঠাণ্ডা যদিও, কিন্তু ৰিক্স এটা কাৰণে ল'বলগীয়া হ'ল কাৰণ ৰিক্স নল'লে ডাটাবিলাক গম পোৱা নাযায়, হয়তো কেমেৰাটো বেয়াও হ'ব পাৰে, পানী সোমায়ো যাব পাৰে, আৰু সেইটো ভাবি থাকিলেও নহ'ব, চোৱা যাওক। আৰু যদি আজি ছাকচেছ হৈ যাওঁ তেতিয়া মোৰ পৰা কনফিডেঞ্চ অলপ আহি যাব, অলপ বুলিয়ে নহয় প্ৰায়খিনি কনফিডেঞ্চ আহি যাব, কাৰণ অৰিজিনেল যিটো ইয়াৰ যিটো কেছ আছে, বেটেৰী যিটো মানে বেটেৰী যিফালে আমি ইনপুট কৰোঁ সেই যিটো কেচিং, সেই কেচিংটো মই অ'পেন কৰি থোৱা হৈছে। এতিয়া বৰ্তমান যিটো ইয়াৰ এক্সটাৰ্নেল যিটো কেচিং, এক্সটাৰ্নেল কেচিংটোত মই ইউজ কৰি কেমেৰাটো এক্সটাৰ্নেল কেচিংটোহে ইয়াত মই ইউজ কৰিছোঁ, আৰু এক্সটাৰ্নেল কেচিংটো ইউজ এটা কাৰণে মানে কৰা হৈছে, আমি যে চাৰ্জ দিওঁ বেটেৰী যিটো USB যিটো পৰ্ট থাকে সেই পৰ্টটোত এইটো কানেকশ্যন কৰিব পাৰি, মূল উদ্দেশ্য সেইটোৱে। আৰু কেমেৰা চকুৰ আগত ৰেকৰ্ডিঙৰ লাইটটো জ্বলি আছে, ৰেড লাইটটো ব্লিংক কৰি থকা দেখাইছে, আৰু পানী হয়তো এতিয়ালৈকে সোমাইছেনে নাই মই গম নাপাওঁ, চাওঁ কি হয় আজি। এইটোৰ পৰা মই ফুল অভাৰ ৰিক্স লৈছোঁ আজি, আৰু এইটো GoPro Hero 8 ব্লেক একশ্যন কেমেৰা হয়। আৰু যদি আজি পানী যদি এটোপো নোসোমায় তেতিয়া মই ফুল কনফিডেঞ্চ আহি যাব, ফুল কনফিডেঞ্চ 100% নহ'লেও 90% মোৰ আহি যাব, যদি ঠিকে থাকে চব হৈ যায়। আৰু বৰষুণ মই যিমান আহি আছোঁ বৰষুণৰ পৰিমাণটো অলপ অলপ বাঢ়ি বাঢ়ি গৈ আছে, কোনোবা জেগাত কম হৈ যায়, কোনোবা জেগাত অলপ অলপ বাঢ়ি যায়, এইখিনি জেগাত অলপ বাঢ়ি গৈছে। আৰু এফালে যদি চাওঁ, এক মিনিট, এফালে যদি চাওঁ তেতিয়াহ'লে পূৰা ধুঁৱলি কুঁৱলী চবফালে একদম কুঁৱলীয়ে ভৰি আছে, কাৰণ এফালে গছ বহুত আছে, সেইটো কাৰণে কুঁৱলীৰ পৰিমাণটো বাঢ়ি গৈছে। ফুল্লি ফগেৰে ভৰি আছে ৱেডাৰটো ইয়াত। আৰু ময়ো হাফ গ্লভছে লগাই আছোঁ, ফুল এযোৰ আছে, সেইযোৰ অলপ আগত চাই লওঁ লগাই ল'ব পাৰি নেকি। এইফালে বৰষুণটো অলপ বাঢ়ি গৈছে, হয়তো যদি জোখতকৈ বেছি বাঢ়ি যায় তেতিয়াহ'লে মই ক'ৰবাত অলপ ৰ'বও লাগিব, কিন্তু এইখিনিত ৰোৱা কণ্ডিশ্যনটো মই দেখা নাই। এইফালে এটা জিৰণি চৰা আছে আনটা ছাইডত, আৰু এইটো ছাইডেতো এতিয়া বৰ্তমান মই নাযাওঁ বাৰু, এইটো ছাইডেতো যোৱা এতিয়া প্ৰশ্নই নুঠে। বৰষুণটো বাঢ়ি গৈ আছে এইফালে, হয়তো আগত বহুত বেছিকৈ বৰষুণ পৰি আছে, তেতিয়া হয়তো মই কেমেৰাটো অফ কৰিব লাগিব চাগে, কাৰণ যদি জোখতকৈ বেছি হৈ যায় তেতিয়াহ'লেতো অফে কৰিব লাগিব, কাৰণ ইমানো ৰিক্স ল'ব নোৱাৰি। কাৰণ এইটো মই ইউজ আজি মানে মই আজি ছেকেণ্ড টাইম ইউজ কৰিছোঁহে এই GoPro কেমেৰাটো, আৰু সেইটো 60 FPS কেনেকুৱা ভিডিঅ' ফুটেজ আহে তাৰ কাৰণে মই আজি টেষ্টিং কৰিলোঁ। আৰু সূৰ্য পোহৰো কম হৈ আছে, দিনটো আজি ৰ'দো ওলোৱা নাই, আৰু এনেকুৱা এটা ফুল্লি ৱেডাৰ কণ্ডিশ্যনত কেনেকুৱা ভিডিঅ' কোৱালিটি আহে সেইটো টেষ্টিং কৰা হ'ব, প্লাছ বহুত ঠাণ্ডা হৈ আছে, ঠাণ্ডাত বেকআপ বেটেৰী কিমান দিয়ে সেইটো টেষ্টিং কৰা হ'ব।
আৰু প্লাছ চাউণ্ড কোৱালিটিটো সেইটো গম পোৱা যাব আৰু বাইকৰ স্পীড 30-40 এনেকুৱা মানত আছোঁ 30-40ত ভিডিঅ' কেনেকুৱা আহে সেইটোও গম পোৱা যাব মুঠতে বহুতখিনি কথাই আজি গম পোৱা যাব এতিয়া বৰ্তমান এইটো 4:30 মান বাজিছে মই মোবাইলে চালেহে গম পাম আৰু মোবাইলটো পকেটত আছে কিন্তু পকেটত থাকিলেও মোবাইলটোত পানী সোমাব পাৰে মইতো পলিথিনত অকণমান আগত গৈ ভৰাই ল'ব লাগিব মই বহুত চিন্তা চৰ্চা কৰিহে আজি অলপ ওলাই আহিলোঁ কাৰণ এইটো ঠাণ্ডাত কোনো ওলাই নাহে কিন্তু ঠাণ্ডা বুলি ৰৈ থাকিলে বহুত প্ৰব্লেম হৈ যায় বহুত কাম পিছ পৰি যায় আৰু বহুতখিনি আচলতে মই যেনেকৈ ভিডিঅ' বনাবলৈ ওলাইছোঁ ইউটিউবত গতিকে সকলো বস্তু সকলো ৱেডাৰতে টেষ্টিং কৰাটো মই জৰুৰী বুলি ভাবোঁ আৰু এনেকৈ বেছি বহি থাকিলেও নহ'ব কাৰণ চব ডাটা পূৰা সঠিকভাৱে গোটেই ডাটাখিনি মই কালেকশ্যন যদি কৰি ল'ব পাৰোঁ তেতিয়া মোৰ কনফিডেঞ্চ অলপ বাঢ়ি যাব যে ভিডিঅ'টো কেনেকুৱাকৈ কোন কণ্ডিশ্যনত কেনেকৈ বনাব পাৰি তাৰ আইডিয়া অলপ হ'ব মূল উদ্দেশ্য মোৰ সেইটোৱে আজি ওলাই অহা কিন্তু কোনো ওলাই নাহে এনেকৈ যদি ইমান ঠাণ্ডা পৰে বা এনেকুৱা যদি এটা ৱেডাৰ কণ্ডিশ্যন হৈ থাকে ফুল্লি কোল্ড হয় আজি কোল্ড কণ্ডিশ্যন হৈ আছে আৰু ঠাণ্ডা লাগিছে বাৰু কিন্তু ঠাণ্ডা লাগিলেও মই টেষ্টিং কৰিবলৈতো ওলাই আহিছোঁ এতিয়া আজি টেষ্টিং কৰিমেই আৰু আহিলোঁ যেতিয়াতো আৰু বেক কৰা প্ৰশ্নই নুঠে গৈ থাকোঁ দেখা যাওক কি হয় ৰিক্সটো ল'বই লাগিব নহয় জানো ৰিক্স লৈ চাইছোঁ অলপ আৰু ৰিক্স নল'লে একো কাম আচলতে কৰিব পৰা নাযায় সেইটো মই অলপ এক্সপিৰিয়েঞ্চৰ পৰাই কৈছোঁ এইফালেতো বৰষুণটো আৰু বেছি হৈছে জোখতকৈ বেছি হৈছে আৰু মই ৰ'লোহেঁতেন কিন্তু জিৰণি চৰা তেনেকুৱা ৰ'বলগীয়া সুবিধা এইখিনিত নাই গছ এজোপা আছে এইখিনিত ৰ'ব পাৰি কিন্তু এইখিনিতো মই নৰওঁ গৈ থাকোঁ অলপ বেলেগ কণ্ডিশ্যন কিন্তু আৰু এটা কথা কওঁ ৰেইনকোটটো মই লৈ আহিলোঁ কিন্তু যিটো ইয়াৰ পেণ্টটো বেগটোতে আছিলে কিন্তু মই ভাবিলোঁ বৰষুণ নপৰিব সেইটো কাৰণে মই পেণ্টটো থৈ আহিলোঁ গতিকে মোৰ পিন্ধি থকা যিটো জিন্সৰ পেণ্টটো তিতি গৈছে সেইটো এটা মোৰ ভুল হ'ল বেগটোতে থাকে কিন্তু মই ৱেডাৰটো বেয়া আছিল কিন্তু মই ভাবিলোঁ বৰষুণ নপৰিব চাগে সেইটো কাৰণে এইটো এটা বহুত ডাঙৰ মিষ্টেক হ'ল কিন্তু উপায়টো নাই বেগটোতে থাকে কিন্তু বেগটোৰ ওজনটো অকণমান বাঢ়ি যায় কাৰণে মই ভাবিলোঁ থৈ যাওঁ কিন্তু থৈ পেলাই আজি বেয়াহে হ'ল আৰু আজি থৈ আহিলোঁ আজিয়ে বৰষুণটো পৰিল গতিকে সেইটো এটা এক্সপিৰিয়েঞ্চ হ'ল যে বেগৰ পৰা কেতিয়াও ৰেইনকোট উলিয়াব নালাগে যিকোনো কণ্ডিশ্যনতে উলিয়াব নালাগে কোনো ৰোৱা এইখিনিত জেগা নাই সেইটো এটা প্ৰব্লেম হ'ল এই আগৰ গছজোপাত গৈ মই এক নম্বৰতে মই মোবাইলটো প্ৰটেক্ট কৰিব লাগিব কাৰণ মোবাইলটোত মোৰ যদি পানী সোমাই যায় তেতিয়াহ'লে মোৰ প্ৰব্লেম বেছি হৈ যাব এক নম্বৰতে
মোবাইলটো মই প্ৰটেক্ট কৰি লওঁ। পলিথিন আছে বাৰু, মই পলিথিনটোত মই ভৰাই ল'ব লাগিব। কাৰণ মোবাইলটো, আচ্ছা আৰু এটা মনত পৰিছে, মোবাইলটো আছে প্লাছ মোৰ আৰবাডছো আছে। হাত বহুত ঠাণ্ডা হৈ গৈছে, সেইটো কাৰণে হাততো আচলতে জোৰটো কমি গৈছে। সেইটো কাৰণে মই ভাবিছোঁ যে ইজোৰ গ্লভছো মই পিন্ধি লোৱাটো ভাল হ'ব। আৰু আৰবাডছটো মই উলিয়াই লওঁ পকেটৰ পৰা। ৰেকৰ্ডিং হৈ আছে, ৰেকৰ্ডিং হোৱা দেখাই আছে। মই বৰ্তমান এই গছ এজোপাৰ তলত ৰৈছোঁ। সোনকালে অ'কে। পেণ্টটো তিতিছে যদিও বাৰু সেইবিলাক বাৰু হৈ থাকিব। জোতাও তিতিল, পেনো তিতিল, বহুত তিতি গ'ল আৰু ঠাণ্ডাও বহুত। এতিয়া এইযোৰ গ্লভছ মই খুলি লওঁ সদ্যহতে। আন এযোৰ গ্লভছ আছে, সেইযোৰ ৱাটাৰপ্ৰুফে হয়, সেইযোৰ মই পিন্ধি লওঁ। কাৰণ হাতত জোৰটো নাথাকিলে প্ৰব্লেম হৈ যাব পাৰে। মই পিন্ধি লওঁ গ্লভছযোৰ। বৰষুণটো জেগাই প্ৰতি কম বেছি হৈ থাকে। কিন্তু তথাপিও ওলাই আহিলোঁ যদিও ভালেই লাগিছে। কাৰণ ওলাই আহিলেহে বহুত কথা গম পোৱা যায় প্ৰেক্টিকেলি। ভালেই লাগিল, ঠাণ্ডা যদিও এইটো দিন মনত ৰৈ যাব। কি কি প্ৰব্লেম হৈছে আজি আহোঁতে, আৰু কি কি ভুল হ'ল, সেই ভুলখিনিও, কি কি মিষ্টেক হ'ল, সেই মিষ্টেকখিনিও লাহে লাহে ঠিক কৰিব লাগিব। এনিৱে দেখা যাওক আৰু আগলৈ। ৰেকৰ্ডিং বৰ্তমান হৈ থকাই দেখাইছে, হয়তো ঠিকে ঠাকে চলি আছে চব। আৰু ভালকৈ চেইনকেইডাল চেক কৰি লওঁ, কাৰণ চেইন চেক নকৰিলে বহুত প্ৰব্লেম হৈ যাব। মোৰ এনেকৈ বহুত বস্তু হেৰাইছে চেইন খুলি। গতিকে মই আজিকালি চেইন পূৰা কমপ্লিট ভালকৈ চেক কৰোঁ। এবাৰ নহয়, মই আজিকালি দুবাৰ চেইন চেক কৰোঁ। কাৰণ মোৰ এনেকৈ বহুত বস্তু হেৰাইছে চেইন খুলি পেলাই। চেইন চেক নকৰোঁ, চেইন খোলা থাকে, বেগৰ পৰা বস্তু পৰি গৈ থাকে বাইক চলাওঁতে। গতিকে আজিকালি মই অলপ সাৱধান হ'লোঁ, আৰু আজিতো বেছি সাৱধান হ'ব লাগিব, মোৰ বেগত বহুত বস্তু আছে। এনিৱে গৈ থাকোঁ। গ্লভছ মই এযোৰ পিন্ধি ল'লোঁ। এইযোৰ ৱাটাৰপ্ৰুফে হয়, কিন্তু মই আজিলৈকে এইযোৰ আজি টেষ্টিং হৈ যাব, ভালেই হ'ল। এইযোৰ অনা মোৰ আজি 1 মাহ হৈছে, 1 মান্থ হৈছে। আৰু ৱাটাৰপ্ৰুফ বুলিয়ে মই কিনিছিলোঁ, গতিকে টেষ্টিং কৰিব পৰা নাছিলোঁ। আজি এযোৰ টেষ্টিং হৈ যাব লগে লগে। দুটা কাম একেলগে হৈ যাব আজি। কেমেৰাটো ৱাটাৰপ্ৰুফ হয় নহয় প্ৰমাণ হৈ যাব, আৰু যিযোৰ হেণ্ড গ্লভছ আছে এইযোৰ মোৰ আজি প্ৰুফ হৈ যাব। আৰু হেলমেটত বহুত পানী জমা হৈ গৈছে গ্লাছখনত, ফ্ৰণ্ট গ্লাছখনত। অলপ ভিউটো কমি গৈছে, ভিজুৱেলটো।
ফ্ৰণ্টৰ ভিজুৱেলটো অলপ কমি গৈছে, কিন্তু তথাপিও চলাব পৰা হৈ আছে বাৰু। ভিডিঅ' কোৱালিটিৰ ওপৰতে এইটো ভিডিঅ' মই বনাইছোঁ আচলতে 60 FPS আৰু আগত এটা বনাইছোঁ 30 FPS সেইটো প্ৰথম ভিডিঅ', সেইটো মই আই লিংকত মই সেইটো লিংকটো দি দিম, সেইটো ভিডিঅ' চাব পাৰে। সেইটো 30 FPS আছে, এইটো 60 FPS আছে। এইটো বেটাৰী শেষ হোৱাৰ পিছত বেটাৰী আৰু এটা আছে, কিন্তু এইটো বেটাৰী বেকআপ কিমান দিয়ে সেইটো চাই লওঁ, কিমান সময় কিমান ছেকেণ্ড সেইটো পিছত গম পোৱা যাব। ৰেকৰ্ডিং যেতিয়া কমপ্লিট হ'ব তেতিয়া ইয়াৰ ডাটাটো ওলাই যাব। ক্ৰমান্বয়ে আকৌ এইখিনিত বৰষুণটো আৰু বেছি হৈছে বাৰু। যিয়ে নহওক বৰষুণ পৰি থাকিব, মই গৈ থাকিম। আৰু জোতা আৰু কাপোৰ শুকুৱাওঁতেহে কিমান দিন লাগে, আৰু বিশেষকৈ জোতাযোৰ শুকাওঁতে টাইম ল'ব। যদি ভিতৰত পানী নোসোমায় তেতিয়া প্ৰব্লেম নাই, যদি পানী সোমাই যায় পানীটো অলপ অলপ সোমাবই, কাৰণ পেণ্টটো কমপ্লিট তিতি গ'ল, গতিকে পানীটো সোমোৱাৰ চান্সটো আছে। আৰু তললৈকে পানীটো অলপ অলপ বৈ যে গৈ আছে, মই গম পাই গৈ আছোঁ লাহে লাহে। পুৰা ফুল বৰষুণ, কুঁৱলী, ঠাণ্ডা, বঢ়িয়া লাগিছে। আচলতে বেছি প্লেনিং কৰি থাকিলেও বহুত কাম নহয়। মই আজি নভবা নিচিন্তাকৈ আজি ওলাই আহিলোঁ। এনেই ভাবি আছিলোঁ যে ভিডিঅ'টো বনাম আৰু, কিন্তু এনেকুৱা এটা কণ্ডিশ্যন হ'ব বুলি মই ভবা নাছিলোঁ। মই ভাবিছোঁ যে ভিডিঅ'টো বনাম 60 FPS কেনেকুৱা হয়, কিন্তু ইয়াৰ লগে লগে বহুতখিনি কণ্ডিশ্যন আহি গ'ল। গতিকে কণ্ডিশ্যন ফালি কাম কৰিবতো লাগিবই। বেছি কণ্ডিশ্যনৰ ওপৰত বেছ কৰি পেলাই কাম নকৰাকৈ থাকিলেও বহুতখিনি লষ্ট হ'ব। সেইটো কাৰণে ঠিকে আছে এক প্ৰকাৰ। ৰাস্তাত অলপ অলপ পানী জমা হৈছে। পানী বেছি জমা হ'লে তাত ৰৈ দিব লাগিব, কাৰণ নহ'লে গাড়ীয়ে পানীটো বেছিকৈ মাৰি দিলে প্ৰব্লেম হৈ যাব। এইখিনিত আৰু ক্ৰমান্বয়ে আৰু বেছি হৈ গৈছে বৰষুণটো। গম আপোনালোকে পাইছেনে নাই মই গম পোৱা নাই। আৰু ইয়াৰ যিটো লেন্সটো মই অলপ মুচি দিব লাগিছিল, সেইটো কথা পাহৰি গ'লোঁ। লেন্সটো যে মুচি দিব লাগে সেইটো কথা মই মনতে অহা নাছিল, এতিয়াহে কথাটো মনলৈ আহিছে। গতিকে আগৰ ভিডিঅ'খিনি কি আহিল মই নাজানো, সেইখিনি সন্দেহ হৈ গ'ল। আগৰ ভিডিঅ'খিনি
মিষ্টেক এটা এইটো হ'ল, আৰু মিষ্টেক হৈছে ভালেই হৈছে, সেইটো প্ৰব্লেম নাই, কিন্তু মিষ্টেক হ'লেহে শিকিম, সেইটো কথা মই গম পাই গৈছোঁ। মিষ্টেক হ'লেহে শিকিম, সেইটো এটা মোৰ মিষ্টেক হৈ গ'ল। আজি বৰষুণটো যে এৰিব, বৰষুণটোৱে যে আজি এৰিব তাৰ কোনো মই লক্ষণ দেখা নাই। লেন্সটো মই এতিয়া অলপ সময় মূৰে মূৰে লেন্সটো মই মচি যাব লাগিব, কাৰণ এইখিনিত বৰষুণটো আৰু অলপ বেছি হৈ গৈছে। যদি মই ৰেইন পেণ্টটো লৈ আহিলোঁ হয় তেতিয়াতো একো প্ৰব্লেম নাছিলেই, কিন্তু হৈ গ'ল আৰু এতিয়া ভাবিতো লাভ নাই, উপায় নাই আৰু। কাৰণ গাটো মোৰ এতিয়া কমপ্লিট ছেফ হৈ আছে, কাৰণ এতিয়া মই ৰেইনকোটটো পিন্ধি আছোঁ, আৰু তেতিয়া ৰেইন পেণ্টটো পিন্ধি থকাহেঁতেন তেতিয়া প্ৰব্লেম একোৱেই নাছিলে, পূৰা কমপ্লিট ছেফ হৈ থাকিলোঁ হয়। এতিয়া আধা ছেফ আৰু আধা পূৰা তিতি আছোঁ। গাড়ী বহুত আহি আছে, এইখিনি অলপ মই স্পীড দিছোঁ। পূৰা কুঁৱলী, এইখিনিত আৰু বেছি অলপ ঘন হৈ গৈছে। বৰষুণো বেছি হৈছে, কুঁৱলীও বেছি হৈছে। বৰষুণ বেছি হ'লেতো কুঁৱলীটো বেছি হ'বই। এইটো আজি কেনেকুৱা কি হ'ল গম পোৱা নাই। ঠাণ্ডাটো বাঢ়িয়ে আছিলে, কিন্তু ঠাণ্ডাটো এতিয়া যথেষ্ট বাঢ়ি গ'ল।
এইটো সাইডে টাৰ্নিং লম এতিয়া পানী জমা হৈ আছে অলপ অলপ ৰেকৰ্ডিং মোড দেখাই আছে ৰেড লাইটটো ব্লিংক হৈ আছে বাৰু হয়তো আজি যেটো এটো বৰষুণ যে পৰি আছে বা ঠাণ্ডাটো যে বাঢ়িছে এটো হয়তো সবতে একে হৈছে কাৰণ এনে যদি জেনেৰেল বৰষুণ পৰে তেতিয়া হলে সমানে সকলো জায়গাতে একেলগে নপৰে বৰষুণ কিন্তু আজি যেটো ওয়েদাৰ কন্ডিশন দেখিছো এটো চাই গোটেই নৰ্থ ইষ্টতে বৰষুণটো পৰাৰ নিচিনা লাগিছে আৰু এতিয়া মই টাৰ্নিংটো লওঁতে মই এতিয়া গুৱাহাটী সাইডৰ পৰা নগাঁও সাইডে আহি আছো খালি লেন্সটো মচি মচি যাবলগীয়া হৈছে ৰেকৰ্ডিং এতিয়ালৈকে হোৱা দেখাই আছে বাৰু ভালেই লাগিছে কিন্তু কিমান সময় হ'ল সেইটো মই গম পোৱা নাই কমপ্লিট যেতিয়া ডেড হৈ যাব বা ৰেড লাইটটো যেতিয়া ব্লিংকটো অফ হৈ যাব তেতিয়া গম পাম যে বেটাৰী কমপ্লিট শেষ হ'ল আৰু কি ৰেকৰ্ডিং হ'ল নহ'ল সেইটো পিছত গম পাম কিন্তু মেইন কথাটো হৈছে কিনো ৰেকৰ্ডিং হৈছে সেইটোকে দেখা যাওক আজি খালি এটা মানে ডাঙৰ মিষ্টেক এটা হ'ল বৰষুণ পৰি যিমানখিনি আহোঁতে থাকিলে সেইখিনিত মোৰ লেন্সটো ক'তো মচা নহ'ল সেইখিনিতো ইমান ভাল নাহিব সেইখিনি হয়তো অলপ কাটি কাটি দিব লাগিব কাৰণ সেইটো কাৰণে এইটো ভিডিঅ'ত সেইটো কথা মানে এতিয়া বৰ্তমান সেই কথাটো মই আকৌ ৰিপিট কৰি দিবলগীয়া হৈছে কাৰণ যদি ভালকৈ নুঠিলে তেতিয়াহ'লেতো বহুতখিনি কাটি দিব লাগিব কাৰণ যদি ভিজুৱেলেই নুঠে সেইটোতো আৰু সেইটো একোৱেই নহ'ব কাটিব মানে ভিডিঅ'টো কটাৰ বাহিৰে ভিডিঅ'টো ফুটেজ কটাৰ বাহিৰে আৰু বেলেগ অপশ্যন নাই আৰু
গাড়ীখনো ঠাণ্ডাত ঠিকেই চলি আছে এতিয়ালৈকে, প্ৰব্লেম দেখুওৱা নাই। কিন্তু জোতাৰ ভিতৰত যে পানী গৈছে সেইটো মই গম পাইছোঁ, কাৰণ অনুভৱ হৈ গৈছে, তিতি গৈছে তললৈকে। আৰু বৰষুণটো কিন্তু এটা কথা, বৰষুণটো যদিও অলপ অলপ বেছি হৈছে, কিন্তু ফুল আহিব নোৱাৰা তেনেকুৱা কণ্ডিশ্যনত বৰষুণটো পৰা নাই। এনেকুৱা এটা লিমিটেশ্যনত পৰি আছে, মানে যাতে মানুহ অহা যোৱা কৰি থাকিব পাৰে। খালি অকণমান তাৰ পৰিমাণটো ক'ৰবাত কম, ক'ৰবাত অলপ বেছি হৈ গৈছে বাৰু। আৰু এই ভিডিঅ'টোৱে মোক বহুতখিনি কথা আজি শিকালে, আৰু বহুতখিনি কথাই মই গম পালোঁ। আৰু এইখিনি মই ইউটিলাইজ কৰিব লাগিব নেক্সট যিবিলাক ভিডিঅ' বনাম। ইয়াৰ এক্সপিৰিয়েঞ্চখিনি মই তাত যদি সঠিক হিচাপে যদি ইউটিলাইজ কৰিব পাৰোঁ ইয়াৰ ডাটাখিনি, তেতিয়াহ'লে হয়তো মই অলপ ইম্প্ৰুভ কৰিব পাৰিম। সেইটো কাৰণে ভিডিঅ'টো বনালোঁ আজি। অলপ স্পীড দি আগবাঢ়িব লাগিব। পুৰা ধুনীয়া ব্লিংক কৰি আছে লাইটটো, মনটো বিৰাট ভাল লাগি গৈছে। ৰেকৰ্ডিং হৈছে নহৈছে সেইটো মই নাজানো, কিন্তু বেটেৰী বেকআপটো যে ইমান ধুনীয়াকৈ দেখাই আছে এতিয়ালৈকে, মই ভাবিছিলোঁ 60 FPS যদি ৰেকৰ্ডিং কৰোঁ তেতিয়াহ'লে ইয়াৰ টাইমিংটো বা বেটেৰী যিটো বেকআপ সেইটো হয়তো বহুতেই কম পাম বুলি ভাবিছিলোঁ মই। কিন্তু মই ভবা কথাটো ভুল হৈছে। এই গপ্ৰ'য়ে মই যিটো কথা ভাবিলোঁ, ভবা কথাটো কেমেৰাটোৱে ভুল বুলি প্ৰমাণিত কৰিছে। যদি মই এনেই আহিলোঁহেঁতেন তেতিয়াহ'লে মই ইয়াতে ক'ৰবাত ৰৈ পেলাই একাপ চাহ খালোঁ হয়, কিন্তু এতিয়া চাহ খোৱা প্ৰশ্নই নুঠে, কাৰণ যিটো কামত লাগি আছোঁ এইটো কামতে এতিয়া বৰ্তমান মই ফ'কাছ কৰিব লাগিব। কাৰণ নহ'লে ইয়াৰ ডাটাবিলাক বা ডাটাটো গম পোৱা যাব, কিন্তু লাহে লাহে আন্ধাৰ নামি আহিছে। আন্ধাৰ যেতিয়া আকৌ বাঢ়ি যাব তেতিয়া একো দেখাই পোৱা নাযাব। সেইটো কাৰণে ৰোৱা প্ৰশ্ন নুঠে, গৈ থাকোঁ। মাজে মাজে লেন্সখন যে মই মচি গৈ আছোঁ, সেইটো কাৰণে অকণ ক'ৰবাত ভিডিঅ'টো মই ভিডিঅ' ফুটেজবিলাক মই অলপ কাট কৰিব লাগিব। কিন্তু কাট কৰিলে কথাখিনি কৈছোঁ, আপোনালোকে গম পাইছে চাগে, তেতিয়া বুজি পাব যে ভিডিঅ'টো কি উদ্দেশ্যত বনোৱা গ'ল।
কেনেকৈ বনোৱা গ'ল তাৰ ৰিজাল্টটো আপোনালোকেও পাব। আৰু যদি এইটো ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ। আৰু মোৰ আজি নিজকে অলপ ৰাইডাৰ যেন ফিলিংছ এটা আহিছে, কাৰণ মই ৰাইড কৰিবৰ কাৰণে মই ডাটাবিলাক গোটাই আছোঁ। আৰু ৰাইড কৰিলেতো এইখিনি এক্সপিৰিয়েঞ্চ লাগিবই। হয়তো এনেকৈ আজি এইটো আৰম্ভণি হৈছে, কিজানি সদায় মই এনেকুৱা কণ্ডিশ্যনত মই গৈয়ে থাকিব লাগিব বা গৈ থাকিবলগীয়া হ'বও পাৰে, তেতিয়া যাতে মোৰ একো প্ৰব্লেম নহয়। তাৰ এক্সপিৰিয়েঞ্চটো এনেকৈয়ে মই লাহে লাহে তাৰ যিটো এক্সপিৰিয়েঞ্চটো মই এনেকৈয়ে লাহে লাহে কালেক্ট কৰিব লাগিব। আৰু ভিডিঅ' যিবিলাক মই এতিয়া বনাই আছোঁ বৰ্তমান মই নিজৰ মাতৃভাষাতেই বনাই আছোঁ। পিছত দেখা যাওক বাকী ভিডিঅ'বিলাকত যদি চেঞ্জ কৰিবলগীয়া হয়, মই সেইটো এতিয়া সঠিককৈ নকওঁ বাৰু, বা সেইটো কোৱাটো উচিতো নহয়। নিজৰ মাতৃভাষাটোত বৰ্তমান বনাই আছোঁ। কিমানখিনি ইম্প্ৰুভ কৰিব পাৰোঁ বা কিমান দিনলৈকে ইম্প্ৰুভ হয় সেইটো মই চাই লওঁ। কণ্ডিশ্যনো চাব লাগিব। তাৰপিছত দেখা যাব বাকী কি ব্যৱস্থা কেনেকৈ কৰিব পৰা যায়। তথাপিও মই নিজৰ মাতৃভাষাতেই বনাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'বিলাক। আৰু যদি আপোনালোকৰ কাৰোবাৰ চাওঁতে যদি কিবা প্ৰব্লেম হয়, তেতিয়াহ'লে মই ইয়াৰ যিবিলাক ছাবটাইটেলছ অপশ্যন থাকে তাত আপোনালোকে ভিডিঅ'টোত যিটো অপশ্যন থাকে, ভিডিঅ'টো এনেকৈ চাই থাকোঁতে এনেকৈ স্ক্ৰীণত যিটো অপশ্যন ওলায়, চিচিত গৈ পেলাই আপোনালোকে চাব পাৰিব। তেতিয়া মই যিটো লেংগুৱেজত মই ট্ৰেন্সলেট কৰিছোঁ, তেতিয়া সেই ট্ৰেন্সলেটটো আপোনালোকে গম পাব। তেনেকৈও চাব পাৰে। যদি আপোনালোকৰ কাৰোবাৰ যদি কিবা প্ৰব্লেম হয় বা যদি বাহিৰতো বা ইণ্ডিয়াৰ ভিতৰতো সকলোৱে অসমীয়া ভাষাটো বুজি নাপায়, গতিকে যিটো অপশ্যন আছে সেই ইউটিউবৰ, সেই অপশ্যনটো ভালেই দিছে। আৰু যদি অপশ্যনটোত মই যদি ট্ৰেন্সলেট কৰোঁ, তেতিয়াহ'লে মোৰ ভিডিঅ'বিলাক আপোনালোকে তেনেকৈ চালে মই ভাবোঁ যে অলপ বেছি ভালকৈ বুজি পাব। ৰেকৰ্ডিং লাইটটো ব্লিংক হৈয়ে আছে। ৰেকৰ্ডিং হৈয়ে আছে। মই বৰ্তমান 40 মান স্পীডত আহি আছোঁ, কাৰণ মোৰ মিটাৰটো অলপ বেয়া হৈ আছে। তথাপিও মই বাইকখন চলাই গম পোৱা হ'লোঁ কিমানটো স্পীডত মই গৈ আছোঁ। এতিয়া মই 40 মান স্পীডত আহি আছোঁ। আৰু ইয়াতকৈ অলপ কম স্পীডত আহিলে তেতিয়া পোহৰটো অলপ আৰু বেছি কমি যাব আৰু ভিডিঅ' ফুটেজবিলাক পোৱা নাযাব। গতিকে অলপ স্পীডত মই আহিবলৈ চেষ্টা কৰিছোঁ। বাইকখনত মোৰ তেলো ভৰাব লাগিছিল, কিন্তু আজি মই তেল নভৰাওঁ। তেলটো আছে বাৰু, তেলটো মই পিছত ভৰালেও হ'ব। এইফালে এটা পেট্ৰল ডিপু আছিলে, তাত আশা কৰোঁ এইটো ভিডিঅ' আপোনালোকে ভালেই পাব। আৰু যদি ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব।
আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, বাই।